গুৱাহাটীৰ জুৰুটৰ গ্ৰেনেড বিস্ফোৰণৰ সৈতে জড়িত সন্দেহত ডিব্ৰুগড়ত এজনক গ্ৰেপ্তাৰ। প্ৰকাশ ৰাজকোঁৱৰ নামৰ এজন ব্যক্তিক আজি ডিব্ৰুগড় আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে। চহৰৰ মিলন নগৰৰ এটা ভাড়াঘৰৰ পৰা ব্যক্তিগৰাকীক গুৱাহাটী আৰক্ষীৰ সহযোগত আটক কৰিবলৈ সক্ষম হয়। উল্লেখ্য যে মহানগরীর জু রোড স্থিত সেন্ট্রেল মলৰ সন্মুখতে মটরসাইকেলে অহা দুজন উগ্রপন্থী আরক্ষীক লক্ষ্য করে গ্রেনেড নিক্ষেপ করে পলায়ন করেছিল। এই ঘটনাত এটি শিশুকে ধরে নজন সাধারণ লোক আর দুজন নিরাপত্তারক্ষী আহত হয়েছিল। ব্যুরো রিপোর্ট, আরভিটিভি।